Hello everyone, কি খবৰ আপোনালোকৰ আশা কৰিছো সকলোৰে খবৰ ভাল আজি মই বনাব লৈছো এটা ইউনিক স্পেশাল ৰেচিপি যেটো মই নিজা ৰেচিপি হয় আশা কৰিছো আপোনালোক সকলোৱে এই ৰেচিপিটো বহুত বেছি ভাল পাব আৰু আগুৱাই লৈ যাব আহকচোন আমি ৰেচিপিটো ষ্টাৰ্ট কৰো ৰেচিপিটো বনাবলৈ মই ইয়াতে লৈ লৈছো এবাটি চেনি এইফালে মই দুবাটি চাউল গুড়ি লৈ লৈছো চাউল গুড়িখিনি মিহিকৈ চালি লোৱা হৈছে যাতে ডাঠ গুড়গুড়া টাইপ নাথাকে একোৱে এয়া পাউডাৰ গাখীৰ লৈ লৈছোঁ দুচামুচ নাৰিকল ৰকি লৈছোঁ ইলাচি লৈ লৈছোঁ কেঁচা গাখীৰ আধা লিটাৰ এতিয়া মই এটা ক্লিন বল লৈ লৈছোঁ বলত মই ধুনীয়াকৈ চাউল গুড়িখিনি দি দিছোঁ চাওকচোন এতিয়া ইয়াতে নাৰিকলখিনি দি দিম এয়া হৈছে পাউডাৰ গাখীৰ পাউডাৰ গাখীৰে মানে আচল সোৱাদটো পাউডাৰ গাখীৰে দিব পাউডাৰ গাখীৰ নাথাকিলে সোৱাদটো নাহিব চেনি দি দিছোঁ এতিয়া এইখিনি মই চামিচৰে ভালদৰে মিহলাই ল'ম এতিয়া মই চাউল গুড়িখিনি কেঁচা গাখীৰৰে ভালদৰে ফেটি ল'ম প্ৰথমতে চামিচেৰে ফেটি ল'ম পিছত হাতেৰে ভালদৰে ফেটি ল'ম যিমানে ফেটিব সিমানে ছফ্ট হ'ব পিঠাকেইটা এয়া মোৰ চামিচেৰে ফেটি লোৱা হৈ গৈছে এতিয়া মই হাতেৰে ফেটি ল'ম ধুনীয়াকৈ চাওকচোন মোৰ চাউল গুড়িখিনি ফেটি লোৱা হৈ গৈছে এতিয়া মই এখন প্লেট লৈ লৈছোঁ প্লেটত মই সৰু সৰুকৈ বল বনাই ল'ম যেনেদৰে আমি গুল্লা বনাবলৈ বল বনাওঁ তেনেদৰে বল বনাই লৈছোঁ একেবাৰে চফ্ট হাতেৰে বনাব বলকেইটা বহুত বেছি টাইট নকৰিব যিহেতু ভিতৰত নাৰিকল আৰু পাউডাৰ গাখীৰ আছে বহুত বেছি টেষ্টি লাগে খাই পেলাই মুখত দিলে গেলি যাব যদি আপোনালোকৰ হাতত পিঠাকেইটা লাগি ধৰিছে তেনেহ'লে চাউলৰ গুড়ি ল'ব পাৰে নাইবা ৰিফাইনো ল'ব পাৰে মই চাউলৰ গুড়ি লৈ ল'ম বাৰু ৰিফাইন ইউজ নকৰোঁ ইয়াতে এয়া চাওকচোন মই চাউল গুড়ি লৈ লৈছোঁ চাউল গুড়ি ল'লে লাগি নধৰে নাইবা ৰিফাইনো ল'ব পাৰে এয়া চাওকচোন মোৰ বলকেইটা বনাই লোৱা হৈ গৈছে বাকীকেইটা বল মই গাখীৰতে দি দিম বাৰু উতল অহা গাখীৰত এইফালে মোৰ পেনটো গৰম হৈ গৈছে কেৰাহীটো এতিয়া ইয়াতে মই গাখীৰ দি দিছোঁ এয়া ইলাচি দি দিম ইয়াতে এতিয়া মই গাখীৰখিনি উতল আহিবলৈ ৰাখি দিম এয়া চাওকচোন মোৰ গাখীৰখিনি উতল আহি গৈছে এতিয়া ইয়াতে মই পিঠাকেইটা দি দিছোঁ পিঠাকেইটা দি পেলাই 5 মিনিটৰ বাবে মই ঢাকনিখন বন্ধ কৰি পেলাই ৰাখি দিম বহুত কম সময়ত হৈ যায় বহুত টেষ্টি লাগে খাই পেলাই এয়া চাওকচোন মোৰ পিঠা ৰেডি হৈ গৈছে বিশ্বাস কৰক গাইজ এনেকুৱা ধুনীয়া ইলাচিৰ গোন্ধ আহিছে মই নিজকে ৰখাব পৰা নাই আৰু এয়া চাওকচোন টেষ্টি টেষ্টি পিঠা ৰেডি হৈ গৈছে এতিয়া মই বাটি এটাত ওলাই পেলাই দেখুৱাইছোঁ আপোনালোকক এয়া চাওক একেবাৰে ছফ্ট টেষ্টি পিঠা ৰেডি হৈ গৈছে খাবলৈ মন গৈছেনে বাৰু এয়া চাওক মানে ইলাচিৰ গোন্ধটো যেতিয়া আপোনালোকৰ নাকত লাগিব নহয় আপোনালোকে নাখোৱাকৈ থাকিব নোৱাৰে বহুত বেছি টেষ্টি হয় মোৰ নিজা ৰেচিপি হয় যদি আপোনালোকে মোৰ এই ৰেচিপিটো চাই ভাল পালে নাইবা এনেকুৱা ৰেচিপি চাব বিচাৰে তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰি দিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা হৈছে থেংক ইউ